ये बाईश या ये ओ ये आ आ पिचर उतार पिचर उतार ये कलके दे इतने दी दे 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 बो दे बाई बो बो दे दे ये मैं तंग लो तो किसान लोया हूँ ये दे जा जा ये बाई दे तंग लो चंका दे दे ये बाई हले सा ये असुदे सरकारे सुन की बात आला बंद हो रही है ये होय रो ए मिरा ए भाई ए किबा बोला कारे गुरा भाइरस अलसिया सुन मानु बिलक मारबा दसि ए हम सुर ए अमर भाई पाक पिया रो ताके ए कोई थाके होय ना ए हे बेमारे बोले गम ना पके देह थुंगे जाये हे ओ ए आरो हे भाइरस मानु लग कथा कलियो बोले बेमार तु आहे ए होय रो अमर अपायो ताके ए कोई थाके किबा बोले डाक्टर बोले ভাল করবা নরে ओ मयो हम सुर এই বেমারে ডাক্তার মাখানো কো মারি পুরবা হচ্ছে ও হ্যাঁ তা বলখান খাসুন দে ভাই দে দি দি এ আমার ভাই পাকিয়া রো তাকে কই থাকে রাস্তা নলবি কারো ঘরত নাচবি কারো লগত উচ্চারিত কথা নকবি আর হে এতে বিন্ধা মায়া কাপুর না কি হাকান আনি দিছে এ আর এতে বিন্ধা কি বা হামাখানো আনি Hei, bahasa sunko, kenapa kalian tak papa luna? Eh, Nora, Nora, kau lalu alat tak papa ina? Eh, mira, eh, tapi ni ada kita mayak buli koli, mayak noha noha. Iya, bah. Mak buli hekoi, mak. Hoi na, ha. Mak ada mayak kapur liat silu. Deh. Eh, Dima, jangan deh. Sopji lagi bang pak, sopji, sopji. Uni ma, sopji sih. Eh, hoi do. ए बाथा खबा कोइ न होसि अलप कि बा राखु र जा ए पिसो बेरे पैसा र बासन एता लय हुर जा ए कोर खबा वा पांता बोले न होसि र सुखा लय जाउ र ए आइली आ दे ए रिमा ए मोय होली इगिला बेमारक किबा भय न करू ए ए भाई मोय भय न करू सेई काने भाई ताके क कथा माखान मय मानाय ना आ देखि छपाटी दिगे जरो पत्र मोय इगिला करू ना बेमार भय न करू ओ कि बोले दूरी दूरी थाक प लागे ओ जहन देखि हते छि देखि हां तो करू ना बेमार भय न करा আজি তো মই দিয়ে নিকি আইও মরিলো আই মরিলো আই কি ভালো আই ভালো আই মো ভাই আমি দেখি কোন না কোন তোই কই না করা হ তো কাজে দিয়েছিল আইও আইও মো ভালো মত মত আই মরলু আই মত কোন না কই না করা হ তো মত ওই মোসে ভয় লাগে জিহে মাধু আর ও আপে জি আপুন ভয় না করিব ভয় আছিন না এ হলিও এ হা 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 ও আরে না বেজো জি মা বেজো এ মা দি আসুন শুনে এ মা দি পানা নিয়া এ নি না এ দি পা আন শুনে কুসুম কো তো কথা গিলা ও বেজো আপুনি ভয় না করিব মই আছো মারি মারি আজা বড়া করছে এ এনে খুয়া মানুষ এহা কানে দিনে না হবো কত গলে দাদা আছে ভিতর ও নারায়ণ দাদা নারায়ণ দাদা কই মতেছো এ মই দীপা মানি এ মা দেখছু কি হলো তোর ও নারায়ণ দাদা বাইজো কাপুর ইমান বেয়া কই মারিছে আপনার এখনো দয়া মমতা নাই নাকি মহিলার উপর এনেকে নির্যাতন চলিলে আমি কিন্তু হাত হাবতি বহি না থাকি ওই আই দীপা মানি হুন মো ভাগবত পড়া মানে হবি মানে তাহাতর মহিলা আয়োগের কথা মই জানো হে বুলি মহিলা আয়োগে তাহাত সরকারের নীতি নিয়ম ভঙ্গ করি ঘরের ঘরে ঘরে গৈ তামুল পান খাই থাকিবলে দিয়া নাই নহয় বাইদেউ এবাৰ কিবা দোষ করিলে হে বুলি আপুনি আইন হাতত তুলি লব নেকি বাইদেউ কিবা দোষ কৰিছে আপুনি আইনৰ ওচৰ চাপা মতলবা মহিলা ওচৰত যায় গোচৰ দিয়া ঐ দীপামণি আইনৰ ওচৰ চাপা আমাৰ হক দিনা কাৰণ আইনৰ ওচৰত গলে তা হকৰ ধনেতো পালে লাগিব আপোনাৰ যদি ইমান টকা পইচা আই নাই তেতিয়াহলে বাইদেউ মানিবাই নালাগিছিল ঐ দীপামণি ৰ
Ito po. Kyo mai suhu? Jakob. Ei je corona pe mara ulai bijanu ulai. Tikibi gote manu mari purise. Punisa na ha? Punisu dada. Kisi man niti niyam. Palan kori. Hei mahai mahamari hai corona bara. Hat hai thaki bolo. Gharat kisi man niti niyam bandhi disu. Baido, apuni kintu itu bhul korise. Ei corona virus bemar bide iman bhayanok je nimikote pithibikon aburi pelese. Aru ei bemaror virus bidor kono dekhe bemar bidor okhot uliabo para na. নীতি নিয়মৰ মাজেৰে আমি সাধাৰণতে অবলম্বন নকৰো তেতিয়া হলে প্ৰত্যেক ঘৰে ঘৰে কান্দৰ ৰল উঠিব আৰু এদিন শেষত কান্দিবলৈ মানুহ নহয় মই তাইক কৈছো যে পদুলিৰ পৰা বাহিৰত নলাবি আৰু যদি কিবা কথাটো যদি বাহিৰলৈ ওলাবা লগা হয় তেতিয়া হলে মুখত মাৰিবলৈ মাস্ক আনি দিছো আৰু হাতত পিন্ধিবলৈ হাতমোজা কিন্তু তাই এইবোৰ একো পৰিধান নকৰে হাতত হাতমোজা মুখত মাস্ক একোই নাই কিবা কথা যদি হেই বেপারী জনৰ গাত করোনা ভাইরাস আহে তেতিয়া হলে এই গাত নাল লাগিব নহয় কি সু দাদা ইয়া তো করোনা ভাইরাসৰ সংক্ৰমণ হ'ব পাৰে এই পাছলে কিনি কিনতে আমি বহুত সাৱধান হ'ব লাগিব মই তাই কৈছো এই বালতিটো দেখিছা নহয় বালতিটো 2 কিলো নিমখ আৰু 6 লিটাৰ পানী মিহলোৱা আছে পাছলে কিনি পোনে পোনে আনি তাত ভালকৈ 20 মিনিট সময় তিয়াই থৈ তাত পৰিষ্কাৰ কৰি ধুই হেই 7 মিলি দিব দিছো কিন্তু তাই এইখিনি কথাও নুশুনে তাই এটা সংক্ৰমণ নহব নে দাদা আপুনি বাইদেউক মাৰিধৰ কৰাৰ ক্ষেত্ৰত অকণো দোষ নাই আপুনি পৰিয়ালৰ লগতে ৰাইজৰ মংগলভাৱে কৰিছে কথা দিলা বাইদেউ আপুনি দাদাই কোৱা কথা নহয় অকণো গুৰুত্ব দিয়া নাই ঘৰখনৰ মুৰব্বীজনে ঘৰৰ ভালৰ বাবে কৈ পৰিয়ালৰ লগতে দেখোৰ মংগলৰ বাবে কৈছে আজিৰ পৰা মোক নিজেও ক্ষমা কৰি দিব মই বহুত ভুল কৰি আছিলোঁ আজিৰ পৰা আৰু মই আপোনাৰ কথা এটো কেতিয়াও নেপেলাওঁ হ'ব হ'ব উঠ আৰু আমি আৰু যদি আমি এনেদৰে কৰোনা ভাইৰাছৰ বিৰুদ্ধে সজাগতা হ'ব লাগে তেতিয়াহ'লে চৰকাৰে বান্ধি দিয়া নীতি নিয়মসমূহ আমি গোটেই ৰাইজে অৱলম্বন কৰি থাকিব লাগে আৰু যদি অৱলম্বন নকৰো তেতিয়াহ'লে কৰোনা ভাইৰাছ আৰু উগ্ৰতৰ হৈ উঠিব এই দৰে যদি করোনা ভাইৰাছৰ উদ্ভৱতি বৃদ্ধি হৈ থাকে তেতিয়াহ'লে লকডাউন যদি কেতিয়াবা উঠাই দিয়া সম্ভৱ হ'ব নহয় নহয় দাদা লকডাউন যদি উঠাই দিয়া হয় তেতিয়াহ'লে তীব্র গতিৰে করোনা ৰোগীৰ সংখ্যা বাঢ়িব কোন ৰে কথাবিলাক আমি বুজিয়ে পোৱা নাছিলো তই আমাৰ চকু মেল খাই দিলি আজি পৰা করোনা ভাইৰাছৰ কাৰণে আমি সকলোৱে নিয়ম নীতি মানি চলিম আৰু আনকো করোনা বেমাৰৰ কাৰণে নিয়ম নীতিখিনি মানি চলিব দিম বুঝি পাইছে এতিয়া আমি ভাবিবই পৰা নাছিলো গাঁওখনৰ জুপুৰিটো যে কোন হয় জিনিস আছে আপুনি সেই দেশৰ জনতাৰ স্বাৰ্থৰ ক্ষেত্ৰত কৰোনাৰ প্ৰতি হ'ল সংগ্ৰাম লকডাউন এক শতাংশ ৰূপে কৰিবলৈ যুক্তিয়াই পৰোৱা হয় অন্যত কিছুদিন পিছত মানৱ সম্পদ পৃথিৱী হ'ব বিলুপ্ত তেতিয়াহ'লে আহা সকলোৱে কৰোনা কৰোনা ভাইৰাছৰ বিৰুদ্ধে আমি সজাগতা সৃষ্টি কৰোঁ দয়া হওক Corona virus. Nipat jao. Corona virus. Nipat jao. Corona virus. Nipat jao.